আমি আজ নাইট বুক উপলক্ষে এটা অনুষ্ঠান রে আহি আছো মোর লগত আছে ইয়া আমার বড় বড় রিচা হ্যালো হ্যাপি উইমেনস ডে আচ্ছা মুকুরে সেটা কে দেখো মুকুরে সেটা কে কই এই জনি আজি নারী দিব প্রতিগৰাকী নারী লৈ মোৰ হস্তৰত্থ প্ৰণাম আৰু শুভেচ্ছা জনালো আমি আজ নাইট বুক উপলক্ষে এটা অনুষ্ঠান রে আহি আছো মোর লগত আছে ইয়া আমার বড় বড় রিচা হ্যালো হ্যাপি উইমেনস ডে আৰু আমাক লৈ আহিছে আমার আমাক আজি এটা অনুষ্ঠানলৈ মাতিছে আমাৰ বেহৰবাৰীৰ মহিলা পুলিচসকলক বেলেগ বেলেগ অনুষ্ঠানলৈ মাতিছে এইটো অনুষ্ঠানলৈ আমি দুগৰাকী আহিছোঁ মানে আমি চাৰিজন আহিছোঁ কিন্তু আমি মহিলা দুগৰাকী আহিছোঁ আৰু আমাৰ মহিলাসকল বেলেগ বেলেগ অনুষ্ঠানলৈ ভাগ হৈ গৈছে আমি আহি পালোহি আমাৰ অনুষ্ঠান ভিডিঅ'বোৰ দেখুৱাই থাকিম পিছত আৰু লগতে ইয়াত উপৱিষ্ট সমূহ নাৰী লগতে পৃথিৱীৰ সমস্ত নাৰীলৈ আন্তৰ্জাতিক নাৰী দিৱসৰ শুভেচ্ছা জনাইছো আমাৰ টীমৰ মহিলা পুলিচ হিচাপে আমি দুগৰাকী আহিছো আৰু বেলেগ বেলেগ অনুষ্ঠানলৈ মাতিছে আমি গোটেইকেইগৰাকী মানে ভাগ হৈ বেলেগ বেলেগ অনুষ্ঠানলৈ যাবলগীয়া হৈছে আমাৰ লগত আমাৰ এজন মেল পুলিচে আহিছে অৱশ্যে আমাৰ সকলোৰে মৰমৰ গাৰ্টা আমি গাৰ্টাকো মঞ্চ বিচাৰিছো আৰু লগতে আমাৰ স্ক্ৰিপ্ট ৰাইটাৰ আমাৰ পল্লতাও আহিছে তেখেত পঢ়ি আছে হেপি উইমেনছ ডে গাৰ্টা মহিলাৰ আকাশত বগলি উৰে
আৰু মাৰ ঘৰখনলে যেনেকে আমাৰ মনত পৰি থাকে মই যেতিয়া বিবাহিতা সেই লৈ সেই ৰূপটো মনত ৰাখি মই এই কথাৰে যাবলৈ চেষ্টা কৰিলোঁ বিশেষ সময় নলওঁ আমাৰ শ্বুটিঙো বাকী আছে আমি শ্বুটিং নকৰাকৈ প্ৰথমতে এই অনুষ্ঠানটো এটেণ্ড কৰিবলৈ আহিলোঁ আৰোহণ ফাউণ্ডেশ্যনৰ সীমা বাইদেউ আৰোহণ ফাউণ্ডেশ্যনৰ প্ৰত্যেকগৰাকী সদস্য আমাৰ বেহাৰবাৰী আউটপোষ্টৰ তৰফৰ পৰা ৰেঙনি টিভিৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ আমাক এই অনুষ্ঠানলৈ আজি এই বিশেষ দিনটোলৈ মাতি আনি আমাক এনেকৈ মনত ৰখাৰ বাবে আজি অনুষ্ঠান শেষ কৰিলোঁ আৰোহণ ফাউণ্ডেশ্যনৰ এইটো আমাক দিলে গোটেই বেহাৰবাৰী আউটপোষ্টৰ নামত দিছে এতিয়া আমি আকৌ শ্বুটিঙলৈ যাম শ্বুটিং হৈ আছে সকলো নারীয়ে নিজকে সবল আৰু পজিটিভ কৰি ৰাখক ভালে থাকক সকলো হ্যাপি উইমেন্স ডে